এতিয়া ছাত্ৰ ছাত্ৰীসকল উদাহৰণ 12টো চোৱা, কি কৈছে? 7√5 √2 + 21 আৰু π - 2, সংখ্যাকেইটা পৰিমেয় হয়নে নহয় চোৱা। এতিয়া চোৱা, 7 এটা পৰিমেয় সংখ্যা, √5 এটা অপৰিমেয় সংখ্যা। 7 পৰিমেয় সংখ্যা, √5 এটা অপৰিমেয় সংখ্যা, √2 এটা অপৰিমেয় সংখ্যা, 21 এটা পৰিমেয় সংখ্যা, পাই এটা অপৰিমেয় সংখ্যা, 2 এটা পৰিমেয় সংখ্যা। এতিয়া আমি কি পাইছিলোঁ, এটা পৰিমেয় আৰু এটা অপৰিমেয় সংখ্যা যোগ বিয়োগ পূৰণ হৰণ কৰিলে কি হয় বুলি, সেইটো অপৰিমেয় হয়, হয়নে? এইখিনি কথা মনত ৰাখিবা, দুটা এটা অপৰিমেয় আৰু এটা পৰিমেয় সংখ্যা যদি যোগ বিয়োগ পূৰণ বা হৰণ কৰা হয় তেন্তে সেইটো কি হয়, এটা অপৰিমেয় সংখ্যাই হয় তাৰ ফলটো, ফলাফলটো। এতিয়া চোৱা, √5 মানে কিমান, 2.236 .. এনেকৈ দিয়া আছে, √2 মানে 1.4142, ঠিক আছে, পাই মানে 3.1415, ঠিক আছে। এতিয়া 7√5, ইয়াৰ মানটো 7 × √5, এইটো আমি পূৰণ কৰিছোঁ, 7 × 2.236, এইটো পূৰণ কৰোঁতে ওলাইছে 15.652, হয়নে? এইটো মানে ওলাই থাকিব তেনেকৈ। তাৰপিছত 7√5, 7√5, ঠিক আছে, 7√5, এইটো আমি দুই পিনে কি কৰিছোঁ, √5ৰে পূৰণ কৰিছোঁ। এইটো তলতো √5, তলতো √5 দিছোঁ, ওপৰতো √5 দিছোঁ, পূৰণ কৰিছোঁ, কাৰণ √5, কাটাকাটি গ'লে একেই আহিব এইখিনি, ঠিক আছে। এতিয়া চোৱা, √5 × √5 পূৰণ কৰিলে √5² হয়, √5², ঠিক আছে। তেতিয়াহ'লে স্কুৱেৰ লগত এইটো গুচি যাব, এইটো 5 আহি যাব, হয়নে? তোমালোকে দেখিছা নে নাইবা, দেখিছা চাগে, √5 × √5 = √5², ঠিক আছে। এনেকুৱা যদি দুটা সংখ্যা বৰ্গমূল পূৰণ হয় এনেকৈ হৈ যায় √5² = 5, ঠিক আছে। গতিকে এইটো তলত কিমান পালোঁ আমি, 5, ওপৰত 7√5। এতিয়া 5ৰ মানটো বঢ়াই দিলোঁ, 2.236, ঠিক আছে, তলত ওপৰত 7 আছে, তলত 5, গতিকে মানটো আমি পালোঁ 3.1304। এইটো এটা অপৰিমেয় সংখ্যা, কাৰণ ইয়াৰ দশমিক বিস্তৃতি অবিৰত আৰু অপুনৰাৱৰ্তিত। ঠিক তেনেকৈ √2 + 21, √2ৰ মানটো বঢ়াই দিলোঁ, লগত 21 যোগ কৰি দিলোঁ, এইটো এটা ইয়াৰ দশমিক বিস্তৃতি কি আহিল, অবিৰত আৰু অপুনৰাৱৰ্তিত, গতিকে ইও এটা অপৰিমেয় সংখ্যা। ঠিক তেনেকৈ π - 2, পাইৰ মান পাইছিলোঁ আমি 3.1415, -2 কৰিলে এইখিনি আহিল ইয়াৰো দশমিক বিস্তৃতি অবিৰত আৰু অপুনৰাৱৰ্তিত, গতিকে ইও এটা অপৰিমেয় সংখ্যা। তোমালোকে মনত ৰাখিবা, এটা পৰিমেয় সংখ্যা আৰু এটা অপৰিমেয় সংখ্যা যোগ বিয়োগ পূৰণ বা হৰণ কৰিলে তাৰ ফলটো কি হয়, এটা অপৰিমেয় সংখ্যাই